হালধীয়া ধূলি ধুমুহাৰ মাজেৰে নাও এখনত উঠি তুমি বাঁহি বজাই আহা আবহমান প্ৰশান্তি ৰাগিনী এটি দুৱাৰে দুৱাৰে ৰুধি সত্ত পদ্ম পানী সংসদ ধ্বনি শুনিছো সাজ লাগিছেনে ৰাতি পুৱাইছে গোটেই গাতে মোৰ ঢেকীয়াবোৰ গজিছে শব্দবোৰেৰে এধাৰী দুধাৰী মালা গাঁঠি নৃত্যৰ এটা পৃথিৱীক উপহাৰ দিয়া কবি নীলমণি ফুকন অনুভৱৰ সাগৰ সদৃশ গভীৰতাৰ পৰা শব্দবোৰ বিচাৰি আনি উকা কাগজত সেই অনুভৱ সিঁচি দিয়া কবিগৰাকী আজি চিৰনিদ্ৰাত জীৱন আৰু জগতক আন্তৰিকতাৰে আৰু গভীৰভাৱে উপলব্ধি কৰা কাব্যৰেষি নীলমণি ফুকনৰ কবিতাৰ আধুনিকতা আৰু শিল্প ভাৱনাৰ লোকসাহিত্য কলাকৃষ্টি আৰু ঐতিহ্যৰ সৈতে বিশেষ সম্পৰ্ক আছে তুমি হাত মেলিলেই কলাপাতখন লৰে কেচৰে চুলি মেলিলেই বৰষুণজাক গাত আহি পৰে আধুনিক অসমীয়া কবিতাৰ সুপ্ৰতিষ্ঠিত অগ্ৰজ অনন্য কবি জ্ঞানপীঠ বঁটা বিজয়ী নীলমণি ফুকনৰ জন্ম হৈছিল 1933 চনৰ 10 ছেপ্টেম্বৰত পূৰ্বৰ অবিভক্ত শিৱসাগৰ জিলাৰ ডেৰগাঁৱত ডেৰগাঁৱত কটোৱা শৈশৱকালৰ দিনবোৰতে অংকুৰিত হৈছিল নীলমণি ফুকনৰ মনত কাব্য প্ৰতিভাৰ বীজ শৈশৱতে তেওঁ আহৰণ কৰিছিল গাঁৱৰ সেউজীয়া পৰিৱেশৰ অকৃত্ৰিমতা মানৱতাবোধ লোক সংস্কৃতিৰ সঁফুৰা অসমীয়া কবিতাত প্ৰতীকবাদ আৰু চিত্ৰকল্পবাদৰ সুদূৰপ্ৰসাৰী প্ৰভাৱ পেলোৱা পদ্মশ্ৰী নীলমণি ফুকনে 1961 চনত গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা ইতিহাস বিষয়ত স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰে আৰু 1964 চনত গুৱাহাটীৰ আৰ্য বিদ্যাপীঠ মহাবিদ্যালয়ত অধ্যাপক হিচাপে যোগদান কৰে কাব্যৰেষি নীলমণি ফুকনে 1950 চনৰ পৰাই কবিতা লিখিছিল তেখেতৰ উল্লেখযোগ্য কবিতা পুথি সূৰ্য হেনু নামি আহে এই নদীয়েদি কবিতা আৰু গোলাপী জামুৰ লগ্ন শীৰ্ষক কাব্যগ্ৰন্থৰ বাবে তেখেতক 1981 চনত সাহিত্য একাডেমী বঁটাৰে সন্মানিত কৰা হয় 1990 চনত ভাৰত চৰকাৰে পদ্মশ্ৰী সন্মানেৰে সন্মানিত কৰাৰ লগতে 1997 চনত অসম উপত্যকা সাহিত্য বঁটা লাভ কৰে সাহিত্য ক্ষেত্ৰলৈ আগবঢ়োৱা তেখেতৰ এই অনবদ্য অৱদানৰ বাবে শেহতীয়াভাৱে তেখেতক জ্ঞানপীঠ বঁটাৰে সন্মানিত কৰা হয় ৰাতি হলে সূৰ্য হেনু নামি আহে এই নদীয়েদি ৰক্তক্ষৰা ভুজাংগিনীৰ দৰে এই নদীৰ নাম ক'ত আছে কবিৰ কবিতাত শব্দবোৰে খেলা কৰে হৃদয় মগজু জোকাৰি যাব পৰা এই কবিতা এই কবিতাৰ শব্দই সদায় পাঠকক অভিভূত আৰু ভাৱমগ্ন কৰি আহিছে কলমেৰে কবিতাৰ পৃথিৱীত বিচৰণ কৰি বিশ্বমুখী যাত্ৰা কৰা এই কবিৰ কলমেৰে নিগৰি আহিছিল কাহিনীও নিনাদিত হৈ নুঠা কিছুমান শব্দৰ হাতৰ এটা মুদ্ৰা সেই হৃদয় ভগাডালত ওলমি থকা গোলাপী জামুৰ লগ্ন জুই জ্বলি থকা নগৰৰ ওপৰত উৰি ফুৰা এটা সামুদ্ৰিক চৰাই প্ৰকৃতিৰ প্ৰতিটো সুষমা জীৱন মানুহ আনকি প্ৰাণহীন জগতৰ প্ৰতিটো ধূলিকণাও যাৰ অনুভৱী পৰশত হৈ পৰে সুন্দৰ অৰ্থবহ অনন্য যাৰ কবিতাৰ প্ৰতিটো শব্দই দিয়ে জীয়াই থকাৰ বাসনা আগুৱাই যোৱাৰ প্ৰেৰণা তথা জীৱনক ভাল পোৱাৰ উৎসাহ অসমীয়া কবিতাক নব্যৰূপেৰে সমৃদ্ধ কৰা কবি নীলমণি ফুকনৰ কবিতাৰ অন্যতম বৈশিষ্ট্য হ'ল সৌন্দৰ্যবোধ প্ৰেম দুঃস্বপ্ন ল'ৰালিৰ দুখৰ স্মৃতি ইত্যাদি অসমীয়া কবিতাক সমৃদ্ধ কৰি যোৱা এইগৰাকী কবিয়ে আজি ইহ সংসাৰৰ পৰা মেলা নিমাগিলে
অসমৰ নিভাজ সজল ছবিখনক বিভিন্ন ৰূপত কবিতাৰ মাজেৰে পৰিস্ফুট কৰা কাব্যৰেখী নীলমণি ফুকন সদায় জীয়াই থাকিব প্ৰতিগৰাকী পাঠকৰ হৃদয়ত। আজি তেখেতৰ বিদায় বেলাত ND24ৰ তৰফৰ পৰাও জনাইছো অশ্ৰু অঞ্জলি। নিউজ ডেস্ক ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।